নমস্কাৰ প্ৰিয় বন্ধুবন্ধুসকল, আমাৰ ইউটিউব চেনেল বেছ ষ্টাডি হাবলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি খণ্ডটিত আলোচনা কৰিবলৈ গৈছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে। আগন্তুক অসম টেট আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে এই ভিডিঅ'টো আপোনালোকৰ যথেষ্ট সহায়ক হ'ব। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। চ' পলম নকৰি আজি খণ্ডটি আৰম্ভ কৰোঁ। শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল 1449 চনৰ নগাঁও জিলা বৰদোৱা আলিপুখুৰী, মৃত্যু 1568 চনৰ মধুপুৰ সত্ৰ ভেলাডাংগা কোচবিহাৰ। পিতৃনাম কুসুম্ব ভূঞা, মাতৃনাম সত্যসন্ধা, বুঢ়ীমাক খেওখতি, শিক্ষা গুৰুজনাৰ নাম মহেন্দ্ৰ কন্দলি। শ্ৰীমন্ত শংকৰদেৱ সৰু অৱস্থাতে পিতৃ মাতৃৰ বিয়োগ ঘটাত বুঢ়ীমাক খেওখতিয়ে তেওঁক লালন পালন কৰে। এই ভিডিঅ'টোত মই আপোনালোকক শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে কেইটামান পোনপটীয়া প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ। আপোনালোকৰ আহি থকা অসম টেট আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে যথেষ্ট সহায়ক হ'ব বুলি আশা ৰাখিলোঁ। চ' পলম নকৰি আজি খণ্ডটি প্ৰথম প্ৰশ্নটিলৈ আগবাঢ়ো। ইয়াতে সোধা হৈছে যে শংকৰদেৱৰ সৰুকালৰ নাম কি আছিল। এই প্ৰশ্নটিৰ উত্তৰ হ'ব শংকৰদেৱৰ সৰুকালৰ নাম আছিল গংগাধৰ। দ্বিতীয় প্ৰশ্নটিত সোধা হৈছে যে অসমীয়া নাট্য সাহিত্যৰ জনক কাক কোৱা হয়। এই প্ৰশ্নটিৰ উত্তৰ হ'ব শ্ৰীমন্ত শংকৰদেৱ অসমীয়া নাট্য সাহিত্যৰ জনক বুলি কোৱা হয়। তৃতীয় প্ৰশ্নটিত সোধা হৈছে যে শংকৰদেৱে কিমান বছৰ বয়সত পঢ়া শুনা কৰিবলৈ গৈছিল। এই প্ৰশ্নটিৰ উত্তৰ হ'ব শংকৰদেৱে 12 বছৰ বয়সত পঢ়া শুনা কৰিবলৈ গৈছিল। 4 নম্বৰ প্ৰশ্নটো সোধা হৈছে যে শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনক কি বুলি জনা যায়। এই প্ৰশ্নটিৰ উত্তৰ হ'ব শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনক মণিকাঞ্চন সংযোগ বুলি কোৱা হয়। দুয়োৰে প্ৰথম ধোঁৱাহাট বেলগুৰিত মিলন হয়। 5 নম্বৰ প্ৰশ্নটিত সোধা হৈছে যে প্ৰাক শংকৰী যুগৰ শ্ৰেষ্ঠ কবিগৰাকীৰ নাম কি। এই প্ৰশ্নটিৰ উত্তৰ হ'ব মাধৱ কন্দলী। 6 নম্বৰ প্ৰশ্নত সোধা হৈছে শংকৰদেৱৰ সাহিত্যিক জীৱনৰ শ্ৰেষ্ঠ কৃতি কি। এই প্ৰশ্নটিৰ উত্তৰ হ'ব কীৰ্তন ঘোষা। ইয়াৰ পিছৰ প্ৰশ্নটিলৈ আগবাঢ়ো। অংকীয়া নাটকৰ অংক কিমান থাকে। এই প্ৰশ্নটিৰ উত্তৰ হ'ব অংকীয়া নাটকৰ মাত্ৰ এটা অংক থাকে। 8 নম্বৰ প্ৰশ্নটিলৈ আগবাঢ়ো। অংকীয়া নাটকৰ সূত্ৰধাৰ ভূমিকা থাকে নাটকখনৰ। এই প্ৰশ্নটিৰ উত্তৰ হ'ব আৰম্ভণিৰ পৰা শেষৰলৈকে। ইয়াৰ পিছৰ প্ৰশ্নটি সোধা হৈছে যে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথমটো বৰগীত কোন ঠাইত ৰচনা কৰা হৈছিল। এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হ'ব শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথমটো বৰগীত বদৰিকাশ্ৰমত ৰচনা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটি সোধা হৈছে যে শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা প্ৰথমটো বৰগীতৰ নাম কি আছিল। এই প্ৰশ্নটিৰ উত্তৰ হ'ব শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা প্ৰথমটো বৰগীতৰ নাম আছিল মন মেৰি ৰাম চৰণেহি লাগো। ইয়াৰ পিছৰ প্ৰশ্ন 11 নম্বৰ প্ৰশ্নটি সোধা হৈছে যে শংকৰদেৱে ৰামায়ণৰ কোনটো কাণ্ড ৰচনা কৰিছিল। এই প্ৰশ্নটিৰ উত্তৰ হ'ব উত্তৰাকাণ্ড। 12 নম্বৰ প্ৰশ্নটিত সোধা হৈছে যে বৰগীতসমূহক নবেল নম্বৰছ বুলি আখ্যা দিছিল। এই প্ৰশ্নটিৰ উত্তৰ হ'ব ডক্টৰ বাণীকান্ত কাকতিদেৱে বৰগীতসমূহক নবেল নম্বৰছ বুলি আখ্যা দিছিল। ঠিক তেনেদৰে কালীৰাম মেধিদেৱে গ্ৰেট ছং বা ছং চেলিষ্টিয়েল আৰু ঠিক তেনেধৰণে দেৱেন্দ্ৰনাথ বেজবৰুৱাই হলি ছং আখ্যা দিছে। 13 নম্বৰ প্ৰশ্নটিত সোধা হৈছে যে শংকৰদেৱৰ একমাত্ৰ জীয়ৰীগৰাকীৰ নাম কি আছিল। এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হ'ব শংকৰদেৱৰ একমাত্ৰ কন্যা সন্তানগৰাকীৰ নাম আছিল মনু। ইয়াৰ পিছৰ প্ৰশ্নটিলৈ আগবাঢ়ো। শংকৰদেৱৰ পত্নীৰ নাম কি আছিল। এই প্ৰশ্নটিৰ উত্তৰ হ'ব শংকৰদেৱৰ প্ৰথমা পত্নীৰ নাম আছিল সূৰ্যৱতী আৰু দ্বিতীয় পত্নীৰ নাম আছিল কালিন্দী। 15 নম্বৰ প্ৰশ্নত সোধা হৈছে যে শংকৰদেৱৰ শেষ বয়সৰ ৰচনা কৰা নাটখনৰ নাম কি। এই প্ৰশ্নটিৰ উত্তৰ হ'ব ৰাম বিজয়। 16 নম্বৰ প্ৰশ্নলৈ আগবাঢ়ো। চৰিত পুথি অনুসৰি শংকৰদেৱে কিমান বৰগীত ৰচনা কৰিছিল। এই প্ৰশ্নটোৰ উত্তৰ হ'ব শংকৰদেৱে ৰচনা কৰা মুঠ দেইকুৰি অৰ্থাৎ 34টা গীতৰ সংগ্ৰহ পোৱা যায়। চৰিত পুথিমতে তেখেতে 12 কুৰি অৰ্থাৎ 240টা বৰগীত ৰচনা কৰিছিল, কিন্তু দুৰ্ভাগ্যৱশতঃ বনপোৱাজুয়ে সেই বৰগীতসমূহ নষ্ট কৰে। 17 নম্বৰ প্ৰশ্নত সোধা হৈছে যে শংকৰদেৱৰ নাম প্ৰসংগমূলক গ্ৰন্থ দুখনৰ নাম কি। এই প্ৰশ্নটিৰ উত্তৰ হ'ব কীৰ্তন আৰু গুণমালা। আৰু এই গুণমালা নামৰ পুথিখন শ্ৰীমন্ত শংকৰদেৱে একেনিশাৰ ভিতৰতে লিখি উলিয়াইছিল। 18 নম্বৰ প্ৰশ্নটি সোধা হৈছে যে ভটিমা কি প্ৰকাৰৰ আৰু কি কি। ভটিমা মূলৰ 4টা ভাগত ভগাব পাৰি দেৱ ভটিমা, নাথ ভটিমা, ৰাজভটিমা আৰু গুৰু ভটিমা। মহাপুৰুষ শংকৰদেৱে 3 ধৰণৰ ভটিমাৰ ৰচনা কৰে। ভটিমাৰ অৰ্থ হ'ল স্তুতি। প্ৰাচীন কালৰ ভাৰতৰ ভট বা ভাট নামৰ এক শ্ৰেণী গায়ক আছিল। এই ভাটসকলে গোৱা স্তুতিমূলক গীতসমূহেই হ'ল ভটিমা। 1 নম্বৰ শ্ৰীমন্ত শংকৰদেৱে ভগৱানৰ স্তুতি বিষয়ক গীতসমূহ হ'ল দেৱ ভটিমা। 2 নম্বৰ অংকীয়া নাটত ব্যৱহৃত গীতসমূহ হ'ল নাট ভটিমা। আৰু 3 নম্বৰ ৰজাৰ স্তুতি বিষয়ক গীতসমূহ হ'ল ৰাজভটিমা। আৰু শেষৰটি হ'ল 4 নম্বৰ সেইদৰে মাধৱদেৱে গুৰু শংকৰদেৱৰ গুণ বৰ্ণনাৰে ৰচনা কৰা গীতসমূহ হৈছে গুৰু ভটিমা। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি খণ্ডটি সামৰাৰ আগেয়ে শ্ৰীমন্ত শংকৰদেৱৰ ৰচনাৰ বিষয়ে ক'ব ওলাইছোঁ। কাব্যগ্ৰন্থ হৰিচন্দ্ৰ উপাখ্যান, গজেন্দ্ৰ উপাখ্যান, অজামিল উপাখ্যান, ৰুক্মিণী হৰণ, বলিচলন, অমিত মন্থন আৰু কুৰুক্ষেত্ৰ, অংকীয়া নাট, পত্নীপ্ৰসাদ, কালিয়াদমন, কেলিগোপাল, ৰুক্মিণী হৰণ,
পাৰিজাধৰণ আৰু ৰাম বিজয়। ভক্তিমূলক ৰচনা ভক্তি প্ৰদীপ অনাদিপতন, ভক্তি ৰত্নাকৰ আৰু নিমি নৱসিংহ সংবাদ। গীতৰ বিষয়ে ক'বলৈ গ'লে বৰগীত ভতিমা তুতয় মহাপুৰুষজনাই মুঠতে 12 কুৰি বৰগীত ৰচনা কৰিছিল, কিন্তু কমলা গায়নৰ ঘৰৰ বনপোৱা জুইত জাহ যায়। বৰ্তমান মহাপুৰুষজনাৰ ৰচিত 35টা বৰগীতহে পোৱা যায়। অনুবাদমূলক ৰচনা ভাগৱতৰ প্ৰথম, দ্বিতীয়, তৃতীয়, ষষ্ঠ, অষ্টম, দশম, একাদশ, দ্বাদশ আৰু ৰামায়ণৰ উত্তৰাকাণ্ড। নাম প্ৰসংগমূলক কীৰ্তন আৰু গুণমালা। মহাপুৰুষজনাৰ ৰচিত প্ৰথমখন অংকীয়া নাট আছিল চিহ্নযাত্ৰা, কিন্তু এই চিহ্নযাত্ৰা নাটকখনৰ লিপিবদ্ধ নাছিল বা পোৱা নাযায়।